নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু এই অভিযানৰ অংশস্বৰূপে আজি ৰাতিপুৱাই আমি এটা বিশেষ সূত্ৰ পম খেদি এটা অভিযান আৰম্ভ কৰিছিলোঁ আৰু কচুধৰম পুলিচ ষ্টেচনৰ এটা অঞ্চলত অঞ্চলটোৰ নাম বাউদী কান্দি পাৰ্ট টু তাত আমাৰ এই অভিযান চলিছিলে আৰু অভিযান কালত আমি এগৰাকী মহিলা তেওঁৰ নাম নাজমা বেগম লস্কৰ পঞ্চাছ বছৰ পঞ্চাছ বছৰ বয়সৰ তেওঁৰ হাজবেণ্ডৰ নাম আব্দুল হক লস্কৰ তেওঁ ঘৰত এটা বিশেষ সূত্ৰ গম পাই আমি ঘৰটো খান তালাচী চলাওঁ আৰু তালাচী কালত আমি ছটাকৈ চাবোনৰ বাকচত হিৰইন ছাছপেক্টেড হিৰইন আমি তাত লাভ কৰোঁ আৰু লাভ কৰি তাত আমাৰ ড্রাগ ডিটেকশন কিটর জড়িয়ে যেতিয়া আমি পরীক্ষণ করো তাত পজিটিভ রিপ্লাই পাছত আমি আমি জব্দ করি আইনগতভাবে আর তার খানতালা সেই চলাতে মানুগ প্রায় সাড়ে ষোলো লাখ টকা আমি নগদ ধন আমি আমিপরা আমি উদ্ধার কৰিবলৈ সক্ষম হয়েছ আর বহুদিন ধরে আমার একটা খবর আসলে যে এগারী মহিলা এই অঞ্চলত বহুত কিছুমান অবৈধ নিচাযুক্ত সামগ্ৰী ব্যৱসায় কৰি আছে গতিকে সেই সূত্ৰে পম খেদি আমি এই অভিযান কৰিছিলোঁ আৰু অভিযান কালতে আমি গোটেইখিনি সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই জব্দকৃত যি সামগ্ৰী আছে এই জব্দকৃত সামগ্ৰীখিনি আনুমানিক বজাৰ মূল্য চোৰাং বজাৰত আজি মূল্য হ'ব প্ৰায় পঞ্চাছ লাখ টকা গতিকে আমি আইনমতে যিখিনি আমি কৰিবলগীয়া কাম তেনেকৈ সামগ্ৰীখিনি আমি চিজ কৰিছোঁ আৰু চিজ কৰাৰ লগে লগে তাত ইনডিপেণ্ডেণ্ট উইটনেছৰ সন্মুখত আমি গোটেই সামগ্ৰীখিনি জব্দ কৰিছোঁ তাক ভিডিঅ'গ্ৰাফী কৰিছোঁ আৰু বাকী ইয়াৰ লগত সম্পৰ্কিত থকা এজন ব্যক্তি পলাতক অৱস্থাত আছে তেওঁক আমি শীঘ্ৰেই কৰায়ত্ব কৰিব পাৰিম বুলি আমি আশা কৰিছোঁ যে তেওঁৰ বিৰুদ্ধে আমি ইতিমধ্যে আমি কিছু তথ্য লাভ কৰিছোঁ আৰু গতিকে আমি আশা কৰিছোঁ যে আমি সোনকালে মানুহজনক এৰেষ্ট কৰিবলৈ সক্ষম হ'ম আৰু ইয়াৰ লগতে এই প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই জব্ৰকৃত সামগ্ৰীখিনি আমাৰ চুবুৰীয়া ৰাইজৰ পৰা আমাৰ ইয়াত খুচুৰা বিক্ৰীৰ কাৰণে তেওঁলোকে আনিছিলে আৰু তাৰ পৰা তেওঁ সেই অঞ্চলটোত গোটেই অঞ্চলটোত এই বিক্ৰী কৰি থাকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ডাঙৰ কনচাইনমেণ্ট বাহিৰেও যিবিলাক সৰু সৰু কনচাইনমেণ্ট থাকে যিবিলাক সাধাৰণ মানুহক মানে জলা কলা খুৱাইছে তেনেকুৱাবিলাকো ক' আমি বিশেষভাৱে গুৰুত্ব দি সেইবিলাকো আমি অভিযান চলাব লাগে আৰু সেইকাৰণে আমাৰ এই অভিযান বৰ্তমানলৈকে অব্যাহত আছে আৰু এই অভিযান আমাৰ চলি থাকিব এইটো সংক্ৰান্তত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক কৈছে যে চুবুৰীয়া যি ৰাজ্য আছে যিবিলাক ৰাজ্যৰ জৰিয়তে আমাৰ ইয়াত এই সামগ্ৰীখিনি সোমাই তেওঁলোকৰ সৈতেও আমি যিখিনি ইণ্টেলিজেঞ্চ শ্বেয়াৰিং আমি তেওঁলোকৰ মোৰ যি কাউণ্টাৰ পাৰ্ট আছে তেওঁলোকৰ যি আৰক্ষী অধীক্ষক আছে কলাচিব জিলাৰ বা ওচৰত আমাৰ ইষ্ট জয়ন্তীয়া হিলছৰ বা আমাৰ জিৰিবাম জিৰিবাম আৰক্ষী অধিকৰ্মী সকলো লগতে আমাৰ মাজে মাজে সেই সংক্ৰান্তীয় ইণ্টেলিজেঞ্চ শ্বেয়াৰিং আমাৰ বৈঠক হৈ থাকে আৰু তেওঁলোকৰ জৰিয়তেও আমি আমি যিখিনি খবৰ পাওঁ তেওঁলোকৰ তাত কিবা থাকিলে আমি তেওঁলোকক জনাওঁ আৰু তেওঁলোকেও আমাক এই খবৰ পাতিবিলাক দিয়ে আৰু সেইমতে এই এটা অভিযান আমাৰ চলি আছে আৰু এই যিখিনি সামগ্ৰী সৰবৰাহ হয় সেইখিনি লগতে যি আন্তঃৰাষ্ট্ৰীয় হওক বা আন্তঃৰাজ্যিক যি যি চক্ৰ আছে সকলোকে আমি ইয়াৰ আওতাত আনি তেওঁলোকৰ বিৰুদ্ধে কঠোৰত মানগত ব্যৱস্থা ল'বৰ কাৰণে আমি সদায় তৎপৰ হৈ থাকিম